তেওঁলোকে এনেকুৱা ধৰণৰ কথা কয় ৰেণ্ডি নাম্বাৰ ওৱান তোৰ ছেটখন বহল কৰি প্ৰথম গম পাবি তোৰ বল্ডাৰ দুটা টিপিব লাগে চাৰিটা বেঙেনা নহয় নমস্কাৰ বন্ধু বান্ধৱীসকল আজি একে চুক ভেকুলি হৈ ভিডিঅ' বনাইছো দেই ভয় লাগে নহয় মানে যিটোৰ ওপৰত ভিডিঅ'টো কৰিবলৈ ওলাইছো ভিডিঅ' বুলি নহয় কথা মোৰ ভিডিঅ'ত মানে ইটো দেখুওৱা সিটো দেখুওৱা নহয় বেছিকৈ কথা কোৱা হয় এতিয়া আছোহি মানে একদম আমাৰ কলপাৰত এইখিনি কলটো উঠাই দিলোঁ দেই নামটো মানে তথাপিতো কলপাৰ বুলি কয় এইখিনি কলপাৰ এইখিনিতে দমকলটো আছিলে দমকলটো কি হয় মানে ঠাণ্ডাদিন যেতিয়া হ'ল তেতিয়া ভাবোঁ বোলো দমকলটো যদি বাহিৰত থকাহেঁতেন অন্ততঃ বাহিৰতে ধুনীয়াকৈ গা ধুব পাৰোঁ পানী গৰম হৈ থাকে সেইকাৰণে কি কৰিলোঁ একদম মামৰে খাই আছিলে পাইপডাল গোটেইডাল একদম এইখিনিত কি কৰিলোঁ কাটি দিলোঁ পাইপডাল সেকচু বেলেট দি ময়ো ক'ম নহয় নহয় এওঁক কৈছোঁ তুমি কলটো খুলি দিয়া দমকলটো কৈছোঁ আৰু দেই কথাটো এওঁক ক'লোঁ তুমি দমকলটো খুলি দিয়া তাৰপিছত এওঁ দমকলটো খুলি দিলে খুলি দিয়াৰ পিছত মই মানে কি কৰিলোঁ সেইডাল পাইপডালটো একদম মামৰে ধৰি আছে মোৰ গুৰিতে কাটিলোঁ কাটি পেলাই শিলগুটি দি একদম ৰেটি ৰেটি মাৰি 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 সমান কৰি এইখিনি জেগা দেখা পাইছেনে বেলেগকৈ বেলেগ হৈ আছে এইখিনি জেগা এইখিনি জেগাতে দমকলটো আছিলে তাৰপিছত মই প্লাষ্টাৰ মাৰি দিলোঁ একদম নিজে টুকুৰা টুকুৰা ইটা হেৰি দি পেলাই টুকুৰা টুকুৰা টাইলছবিলাক যে ঘৰত লগা টাইলছ ভাগি থাকে এইখিনি মই নিজেই কৰিছোঁ এই কলপাৰ এখনৰ আপোনালোকে হয়তো বিশ্বাস নকৰিব এইখিনি মই নিজেই কৰিছোঁ তাৰমানে মিস্ত্ৰী লাগি আছিলে ঘৰত তেতিয়া মই য'ৰ পৰা আনি টাইলছ আনো আনো তেওঁলোকৰ মানে বাৰাণ্ডাত তেনেকৈ মাৰি পাৰি থৈছিলে আৰু দোকানৰ বাৰাণ্ডাত তাৰপিছতে মই সুধিলোঁ আৰু মিস্ত্ৰী ককাইকেইটাই মানে কৈছে এনেকৈ এনেকৈ লগাব লাগে তাৰপিছতে বোলো নাই মই নিজে লগাব পাৰিম তাৰপিছত লগাই দিলোঁ এইখিনি আৰু ভাল লাগে এইখিনি মোৰ তাৰপিছতে সেই তেতিয়াৰ পৰা এইখিনি কলপাৰ কলপাৰ বুলি কওঁ কিন্তু কলপাৰ নহয় আৰু আমাৰ ইয়াৰ যিহেতুকে বাথৰুমটো সেইটো আছে আৰু সৰু সুৰাকৈ এনেকেই বনালোৱেই আৰু আগতেই ন তেতিয়া এইবিলাক ভাঙিবলৈ কৰিবলৈ নাই যেতিয়াই বনোৱা এতিয়া মেইন কথাটোলৈ আহোঁ যুগবল কথা গ'ল এতিয়া কাপোৰ কেইটামান ধুবলৈ লৈছোঁ আজি মেচিনত নুধো আজি মেচিনত ধুন এইবিলাক বিচনা চাদৰ আপোনালোকে জানেই আৰু মই বেডশ্বীটবিলাক সলাই সলাই পাৰি থাকোঁ মানে অকণমান হেৰি হ'লে মানে অশান্তি লাগে খুব বেছি এদিন বা দুদিন পাৰিব পাৰোঁ এতিয়া ধুবলৈ লৈছোঁ আৰু অকণমান মানে মুখত কিবা কিবি সানিম যে সেইকাৰণে ইয়াতে বোলো নাই কাম ইয়াতে সানিম যেতিয়া ইয়াতে ভিডিঅ'টো মানে ইয়াতে কথাকেইটা কওঁ মেইন কথাটো হৈছে আপোনালোকক মই আজি কেইদিনমানৰ আগত এটা বিহুৰ ওপৰত ভিডিঅ' দিছিলোঁ আৰু বহুতে ভয় বহুতে ভয় কৰে বিহুটোৰ ওপৰত মাত মাতিবলৈ মই বিহু যে মোৰ বিহু ইমান একে অশালীন দেই ইমান অশালীন মানে পৰ্ণ ভিডিঅ' টাইপত মই কৈ দিছোঁ আৰু কথাটো খোলা খুলিকে হ'ব পাৰে তেওঁ মানে শক্তিশালী আৰক্ষী বিষয়া প্ৰাক্তন কিন্তু প্ৰাক্তন আৰক্ষী বিষয়াগৰাকীৰ জীয়ৰী কিন্তু আমিতো সঁচা কথাটো ক'বই লাগিব ৰাইজৰ মাজলৈ যেতিয়া তেনেকুৱা বিহুৰ নামত অশ্লীলতা আনিব তেতিয়া পিছৰ স্বামীয়েওতো বনাবলৈ সুবিধা পাব যদি আমি একো মাত নামাতোঁ সেইটোৰ ওপৰত মই ভিডিঅ' দিলোঁ কিন্তু কৃষ্ণ প্ৰভু আপোনালোকে বাৰু কিমানখিনি বিশ্বাস কৰিব পাৰে এতিয়া ধৰক আমাকে বহুত এশৰ ভিতৰত ধৰক আঠানব্বৈ শতাংশই ভাল কমেণ্ট দিয়ে তাৰ ভিতৰতে কমেণ্ট বেয়া থাকিবই আৰু দিয়ে আৰু উল্টা পোল্টাকে কিন্তু সেই কমেণ্টকেইটাত যেতিয়া যে যেনেকুৱা ধৰণৰ শব্দ কয় সেই শব্দকেইটা আমাক বাৰু তেনেকুৱা অশ্লতা শব্দ পোৱা নাই দেই সঁচা কথা কৈছোঁ যেনেকুৱা ধৰণৰ ধৰক অশ্লতা শব্দ কয় সেই শব্দকেইটা যদি মই আপোনালোকক আগত কৈ দিওঁ তেতিয়াহ'লে আপোনালোকেতো মোক বেয়া বুলিয়েই ভাবিব ন মানে অইন কথা নহয় আমাৰ মুখত সেইবিলাক শব্দ নোলায় ঠিক আছে তোমাক কোনোবাই বেয়াকৈ কমেণ্ট কৰিছে তোমাক বহুত বেয়াকৈ কৈছে তুমি ক'ব লাগে যে মোক বহুত বেয়াকৈ কৈছে এনেকুৱা এনেকুৱা কথা কিন্তু সেই যিকেইটা শব্দ কৈছে সেই শব্দকেইটাকে ইমান এটা ডাঙৰ ষ্ট'ডিঅ' মজিয়া অভিমতহেন ইমান এটা ডাঙৰ সাক্ষাৎকাৰ অনুষ্ঠানত দেই ইমান এটা ডাঙৰ অনুষ্ঠানত সেই শব্দকেইটা কৈছে সঁচাকৈ বৰ লজ্জাবোধ কৰিছোঁ দেই বহুত বেয়া লাগিছে আৰু আমি আশা কৰা নাছিলোঁ তেওঁৰ মুখত যে সেই শব্দকেইটা তেওঁ তাত ব্যৱহাৰ কৰিব পাৰিব বুলি আমি সপোনতো মানে ভবা নাছিলোঁ ইমান বেয়া শব্দ তেওঁ ষ্টুডিঅ'ত কৈছেগৈ গতিকে আপোনালোকক মই ভিডিঅ'টো লগাই দিছোঁ আপোনালোকে চাব আৰু আপোনালোকৰ মতামতসমূহ মোক জনাব আৰু মই এটা কথাই কওঁ যিটো ভুল দেখোঁ সেইটো মোৰ ঘৰৰে হওক বা পৰৰে হওক মই সেইটো কথা ক'মেই আৰু যিটো কৰিছে সেইটো একদম ভুল কাম কৰিছে ভুল কাম কৰিছে এতিয়া যে এতিয়া সুন্দৰ পদক্ষেপ এতিয়া এটা সুন্দৰ পদক্ষেপ লৈছে যে আৰু এই পদক্ষেপটো লোৱাৰ কাৰণে এটা কথাই কি হৈছে গম পাইছেনে পিছৰ চামটোৱে আকৌ কৰিবলৈ ভয় কৰিছে সেইকাৰণে কৰিব লাগে এনেকুৱাখিনি মাত মাতিব লাগে আৰু পাছত আৰু এটা ভিডিঅ' লৈ পেলাই আহি আছোঁ বাৰু গতিকে মই আপোনালোকক দেখাই দিছোঁ এই অনুষ্ঠানটোত তেওঁ কি কৈছিলে আৰু বেলেগৰ সকলোৰে প্ৰতিক্ৰিয়াবিলাক আপোনালোকে চাওক তাৰপিছত আপোনালোকৰ মতামতসমূহ জনাব এতিয়া মই কাপোৰকেইটা ধুই লওঁ দেই তাৰপিছত আপোনালোকক লগ পাম এটা বিশেষ গীতক লৈ ব্যাপক ৰূপত চৰ্চা হৈছে অসমত বিশেষকৈ সামাজিক মাধ্যমত এক প্ৰকাৰ ধুমুহা বলি আছে সেই বিশেষ গীতটোক লৈ আৰু সেই গীতটোৰ সন্দৰ্ভতে আজি অকণমান আমি কথা পাতিম এইকাৰণেই যে আপুনি হয়তো বহাগ বিহুৰ সময়ত বিভিন্ন ধৰণৰ আগৰ যিবিলাক আমাৰ কিছুমান শব্দ আছিল বিহুৰ লগত জড়িত তেনেকুৱা কিছু শব্দ শুনিছিল যেনেকৈ জেং বিহু যেনেকৈ ৰাতি বিহু গাভৰু বিহু সাত বিহুৰ বাহিৰেও এই বিহুবিলাকৰ নাম শুনিছিলে কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে অসমত এটা নাম সকলোৱে শুনিছে মৌ বিহু সৃজনী ভাস্য মহন্তই এই মৌ বিহুৰ এক প্ৰকাৰ উদ্ভাৱক তেখেতে এটা গীত উলিয়াইছে এটা ভিডিঅ' কৰিছে আৰু তাৰপিছত সামাজিক মাধ্যমত সেই গীতটোক লৈ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বহুতেই কৈছে যে বিহুক বিকৃত কৰি পেলোৱা হৈছে আৰু আন একাংশই কৈছে যে কিছু নতুন চিন্তাৰে এগৰাকী উঠি অহা প্ৰজন্মৰ প্ৰতিনিধিয়ে কিছু কাম কৰিছে ইমান একো ডাঙৰ অপৰাধ কৰা নাই আচলতেনো কথাখিনি কি আজি সেয়া আমি জানিবৰ কাৰণেই সৃজনী ভাষ্য মহন্তক আমি অতিথি কৰিছোঁ আৰু লগত চাৰিটা ক্ষেত্ৰৰ চাৰিগৰাকী ব্যক্তিকো আমি অতিথি কৰিছোঁ আহকচোন আমি শুনো তেওঁলোকৰ মুখৰ পৰা মই সৃজনী ভাষ্য মহন্তময় অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ নতুন প্ৰজন্মৰ ত্ৰিদ্বীপ ভাগৱতী আছে মই গৱেষক ছাত্ৰ এতিয়া ত্ৰিদীপক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আন এগৰাকী গীতিকাৰ সুৰকাৰ গায়ক আৰু ছবিৰ লগত জড়িত ৰাহুল গৌতম শৰ্মা আছে ৰাহুল গৌতম শৰ্মা দিল্লীৰ পৰা আমাৰ এই অনুষ্ঠানৰ অতিথি মই ৰাহুল গৌতমকো অনুষ্ঠানটোলৈ স্বাগতম জনাই লৈছোঁ তাৰ বাহিৰে এগৰাকী অভিনেতা সাংস্কৃতিক কৰ্মী আৰু বিহুৰ লগত প্ৰত্যক্ষভাৱে জড়িত বৈকুণ্ঠ প্ৰিন্স মই বৈকুণ্ঠ প্ৰিঞ্চকো স্বাগতম জনাইছোঁ আৰু আছে বিহু বিশেষজ্ঞই মোটামুটি সাংস্কৃতিক এগৰাকী কৰ্মী আৰু তেখেতে বিহুৰ কৰ্মশালাও কৰে বিহু শিকায় বিহু খুব পুৰণি বিহুবিলাক খুব সুন্দৰকৈ গাই বিলাই আছে ৰশ্মিৰেখা শইকীয়া ৰশ্মিৰেখা শইকীয়া বাইদেউ গোলাঘাটৰ পৰা আছে মই ৰশ্মিৰেখা বাইদেউকো অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ প্ৰথমতে মই ৰশ্মিৰেখা শইকীয়া মই আপোনাৰ কাষলৈকে যাব বিচাৰিছোঁ আপুনি এগৰাকী লোকসংগীতৰ শিল্পী আপুনি বিহু নিজে গায় আনকো আপুনি শিকায় মোৰ প্ৰথম প্ৰশ্নটো আপোনাৰ প্ৰতি যে আপুনি মৌ বিহু আপুনি কেতিয়াবা দেখিছিলেনে শুনিছিলেনে ধন্যবাদ নিতুমণি শইকীয়া মই প্ৰথমেই কওঁ মই কেতিয়াও শুনা নাছিলোঁ আৰু মোৰ তেনেকুৱা কোনো অভিজ্ঞতা হোৱা নাছিলে আমি চোতালত বিহু মৰা দিনৰ পৰা যিটো সময়ত যিটো বয়সত মই মোৰ মোৰ সৰুৰ পৰা মই চোতালত বিহু মৰাৰ এটা পৰ্যায় যেতিয়ালৈ আহিছিলে বিহুত তেতিয়াৰ পৰাই মই বিহুৰ লগত জড়িত বিহু চোতালত মাৰিছিলোঁ বিহু চোতালত উপভোগ কৰিছিলোঁ বা আমি মোৰ সোণাৰীত ঘৰ এতিয়া চৰাইদেউৰ নাৰীতঘৰ তাৰ চাৰিওফালে যিবোৰ গাঁও আছিলে সেই গাঁওবোৰত গছ তলত বিহু মৰা আমি নিজ নিজে প্ৰত্যক্ষ কৰিছিলোঁ বা পিছলৈও যেতিয়া বিহু হওক বা বিভিন্ন লোকসংগীতৰ ক্ষেত্ৰখনত অধ্যয়ন কৰিবলগীয়া যেতিয়া পৰিৱেশটো আহিলে তেতিয়া অধ্যয়ন মানে যিটো ফিল্ড ৰিচাৰ্চ হয় ফিল্ড ৰিচাৰ্চৰ ক্ষেত্ৰতো মই কিছু পৰিমাণে মোৰ সামৰ্থ অনুযায়ী মই তাৰ লগত জড়িত হৈছিলোঁ আৰু কিন্তু কেতিয়াও মই মৌ বিহু শুনা নাছিলোঁ মেইন মৌ বিহু এই শব্দটোৰ লগত মই প্ৰথমবাৰলৈ চিনাকি হ'লোঁ যিটো মোৰ ভাল লগা অভিজ্ঞতা নহয় হয় মই আকৌ আপোনাৰ কাষলৈ যাম আপুনি অকণমান লাইনত থাকক মই বৈকুণ্ঠ প্ৰিন্সৰ কাষলৈ আহিছোঁ বৈকুণ্ঠ উজনি অসমৰে যুৱক তেখেত সোণাৰী তেনেকৈ আপুনি লখিমপুৰৰ আপুনি মৌ বিহু দেখিছে শুনিছিলেনে আচলতে কিবা এই শব্দটো এতিয়া মোৰ কিবা অদ্ভুত কিবা এটা শুনা নিচিনাই অনুভৱ হৈছে এনেকুৱা ধৰণৰ যিমান দূৰ জানো জনা হোৱাৰ পৰা বিহু দেখাৰ পৰা বা বিহুৰ বিষয়ে পঢ়াৰ পৰা ৰচনা লিখাৰ পৰা এনেকুৱা ধৰণৰ অদ্ভুত বিহু এটা দেখা নাই আৰু সৌভাগ্য হ'ল যে আমি সেইটো দেখিলোঁ আৰু এই ধৰণৰ বিহুৱে মই ভাবোঁ গোটেই বিহু শব্দটোক বা বিহুৰ যিটো চক্ৰিয়তা আছিল বা অসমীয়া সমাজ জীৱনৰ যিটো সাংস্কৃতিক পথাৰখনৰ যি সৌন্দৰ্যতা সেই সৌন্দৰ্যতাক ম্লা ম্লান কৰি পেলাইছে একেবাৰে ধূলিৰ লগত মিহলি কৰি দিছে বুলি মই ভাবোঁ এয়া অকল মোৰ কথা নহয় সমগ্ৰ অসমবাসীৰ কথা আৰু যদি আপুনি সামাজিক মাধ্যমো চায় তেনেহ'লে খুব বেছি যদি পাঁচ শতাংশ মানুহে ইয়াক সমৰ্থন কৰিছে গতিকে এনেকুৱা ধৰণৰ সৃষ্টিবিলাক যিবোৰ সৃষ্টিয়ে সমাজ বিপথে পৰিচালিত কৰিব পাৰে যুৱ প্ৰজন্মক এটা বিকৃত মানসিকতাৰ দিশে লৈ যাব পাৰে যুৱ প্ৰজন্মক সাংস্কৃতিক দিশৰ প্ৰতি অনীহা জন্মাব পাৰে তেনেকুৱা ধৰণৰ সৃষ্টিৰাজি মই ভাবোঁ কিছু অসমৰ ভাল ব্যক্তিৰ পৰা আমি নিবিচাৰোঁ কাৰণ আমি যি চষ্টা তেওঁক মোৰ আগৰ পৰা শ্ৰদ্ধা আছে তেওঁৰ প্ৰতি কিছুমান মই কাম চাইছোঁ ভাল পাওঁ গতিকে তেনেকুৱা সৃষ্টিৰ মাজত এনেকুৱা ধৰণৰ সৃষ্টিয়ে সেই একজেক্টলি মানুহগৰাকী সৃষ্টিকৰ্তাগৰাকীৰ প্ৰতি আমাৰ ক'ৰবাত এটা প্ৰশ্নবোধক আহি যায় যে সমাজ জীৱনৰ কাৰণে ই এটা ভয়ংকৰ সৃষ্টি নেকি গতিকে মই বিনম্ৰতাৰে ক'ম এই সৃষ্টি যাতে এনেকুৱা ধৰণৰ হয়তো তেখেতৰ কিবা মত থাকিবও পাৰে আমি শুনিম এতিয়ালৈকে শুনা নাই তাৰপিছত আমি যুক্তি আগবঢ়াম কিন্তু মই ভাবোঁ যে এনেকুৱা ধৰণৰ সৃষ্টি যাতে ভৱিষ্যতে নহয় ঠিক আছে মই ধন্যবাদ জনাইছোঁ ৰাহুল গৌতম শৰ্মা মই দিল্লীৰ পৰা যিহেতু আমাৰ অনুষ্ঠানৰ অতিথি হৈছে ৰাহুল গৌতম শৰ্মাৰ কাষলৈ গৈছোঁ ৰাহুল তুমি যিহেতু গীত লিখা গীত গোৱা বা তুমি কালচাৰেল দিশটোৰ লগত তুমি প্ৰত্যক্ষভাৱে জড়িত ছবি কেইবাখনো ছবিৰ লগত জড়িত হৈ আছা সংগীত সজাইছা এই যে মৌ বিহু এতিয়া আমি শুনিছোঁ দুগৰাকীকৈ ব্যক্তিয়ে কৈছে তেখেতসকলে দেখাও নাছিল শুনাও নাছিল মৌ বিহু তুমি দেখিছিলা শুনিছিলানে প্ৰথম সেই মৌ বিহু আমি দেখিছিলো নে শুনিছিলো সেই প্ৰশ্নটো এইকাৰণে বৰ এটা যুক্তিসংগত যে নালাগে যে মৌ বিহু সৃজনীভা মহন্তৰ এটা সৃষ্টিশীল এটা প্ৰচেষ্টা এইটো অসমৰ থলুৱা লোক সংস্কৃতি নহয় এটা হ'ল লেতেৰা গালি সপনি পাইছো যিসকলে মোক অশ্লীল কৈ আছে আৰু মোৰ কামবিলাকক অশ্লীল কৈ আছে তেওঁলোকে এনেকুৱা ধৰণৰ কথা কয় ৰেণ্ডি নাম্বাৰ ওৱান তোৰ চেটখন বহল কৰি প্ৰথম গম পাবি তোৰ বল্ডাৰ দুটা টিপিব লাগে